Welcome back, Mahmadur Blogs. Aji apnalokor Maya Nagari Mumbai City bibhinna tourist place sabologiya thai aji apnalokok etu video dekhabole chesta korim blog video tu arambho koru prothomor para prothomot apnalokok loi ahilu Marina Bay chauk apnaloke sabobare lockdownor jitu poribe manu nai 100% lockdown choli ase একবারে খালি হৈ আছে আপোনালোকক এটো পৰিবে দেখুৱাইছো আৰু কিছমান পৰিবে আপোনালোক লকডাউনৰ আগৰ পাব আগৰ কিটা অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকক জুহু বেচৰ পৰিবে দেখুৱাইছো এটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো সাউক কিছমান লকডাউনৰ আছে কিছমান লকডাউনৰ আগৰ আছে আৰু কিছমান হাফ মিনি লকডাউনৰ পৰিবে আপোনালোকক মুম্বাই চিটিৰ দেখুৱাবলৈ চেষ্টা কৰি আছো সাই থাকক আপোনালোকে মোৰ ভিডিঅটো হে লৈকে আৰু সাউক মেট্ৰো আৰু এটো যেটো আপোনাৰ ভিডিঅ শ্বুট এটো আপোনাৰ লকডাউনৰ আগৰ পৰিবে গেট অফ ইণ্ডিয়াৰ পৰিবে তাত তেতিয়া আপোনাৰ কৰোনাৰ কোনো নামগন্ধন আছিলে তেতিয়া আৰু বৰ্তমান এটো সাউক আপোনালোকে বিল্ডিঙৰ পৰা আপোনালোকক যেটো ভিউ আহিছে ধুনীয়া এটা ট্ৰেফিকৰ ভিউ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এটা VIP চিটি VIP মেট্ৰ' দিল্লীৰ ভিতৰুৱা এটা ঠাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক কিমান ধুনীয়া ধুনীয়া দুতলা গাড়ী চলি আছে বহুত ধুনীয়া লাগিছে ভিউটো আপোনালোকক অলপ সৰু সৰু ঠাই অকণমান সৰু সৰু ঠাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ লকডাউনত কোনো ধৰণৰ বাহিৰা ভিডিঅ' বনাব নোৱাৰোঁ বা বাহিৰত ক'ৰবাত যাব নোৱাৰোঁ সেইকাৰণে আপোনালোকক ভাবিছোঁ যিবিলাক আমাৰ ইণ্ডিয়াৰ চিটি আছে ধুনীয়া ধুনীয়া চিটিৰ অলপ ভিউ আপোনালোকক টুৰিষ্ট প্লেচবিলাক অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি নতুন আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনখন বজাই দিব কাৰণ মই এনেধৰণৰ ব্লগ বনাই থাকিম আপোনালোকে যদি এনেধৰণৰ ব্লগ পচন্দ কৰে বা চাবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক এনেধৰণৰ ব্লগ আজিকালি আহি থাকিব আৰু চব ভিডিঅ' দিবলৈ চেষ্টা কৰিম দি আছোঁ আপোনালোকে চাবলৈ নাপাহৰিব ডে মানে পাৰ ডে এটা এটা ভিডিঅ' আহিব হল শ্বৰ্ট ভিডিঅ' আহিব নৰ্মেল ভিডিঅ' আহিব আপোনালোকে চাবলৈ নাপাহৰিব আৰু বৰ্তমান তাজ হোটেলৰ ভিউটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাহিৰৰ পৰা এইটো লকডাউনৰ আগৰ পৰিৱেশ আৰু বৰ্তমান ছানছেট চাওক আপোনালোকে চাব পাৰে আৰু অলপ পিছত সন্ধিয়া ৰাতিৰ যিটো তাজ হোটেলৰ ভিউ চাওক আপোনালোকে চাব লাগে কিমান ধুনীয়া লাগিছে লাইটিঙৰ পোহৰৰ ভিতৰত কিমান সৌন্দৰ্য কিমান ভাল লগা পৰিৱেশ চাওক এইটোৱেই হ'ল মুম্বাইত থকা তাজ হোটেল চাওক আপোনালোকে চাব পাৰে কিমান ধুনীয়া ভিউ আহিছে ৰাতিৰ ভিউ আৰু দিনৰ ভিউটো আপোনালোকক আগতে দেখুৱালোঁ কিন্তু এইটো ৰাতিৰ ভিউ আৰু এইবিলাক টেস্কি চলি থাকে আপোনাৰ মুম্বাই চহৰত আৰু এইটো চাওক কিমান ধুনীয়া লাগিছে এইটো ভিতৰত গ'লেতো আৰু কি ক'ম আপোনাৰ ভিতৰততো এনেকুৱা সৌন্দৰ্য ক'ব নোৱাৰিম আৰু এইটো আছে আপোনাৰ সাগৰৰ পাৰত যিবিলাক মাছৰ মাৰ্কেট বজাৰ সেইবিলাক চাওক কিমান ধুনীয়া লাগিছে ভিউ আৰু এইটো ৰাতি হ'বলৈ ধৰিছে ৰাতিৰ ভিউ অলপ অলপ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু এইটো একেবাৰে ৰাতি এতিয়া ৰাতি 10টামান বাজিছে 10টাৰ ভিউ এইটো চাওক আপোনালোকে চাব পাৰে খালী হৈ গৈছে ৰাস্তা ঘাট মানুহ বেছি নাই কাৰণ বৰ্তমান মিনি লকডাউন চলি আছে আপোনালোকে চাব পাৰে কিমান ধুনীয়া ধুনীয়া গাড়ী মটৰ ঘৰ ভাৰী বিল্ডিং চাওক আপোনালোকে চাব পাৰে কিমান ধুনীয়া লাগিছে আৰু এতিয়া ৰাতিপুৱা আপোনালোকক এটা ট্ৰেইনৰ ভিউ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ চাওক কিমান ধুনীয়া লাগিছে ভিউটো আৰু ভিডিঅ'টো ইয়াতে সামৰি মাৰিম বুলি ভাবিছোঁ মুম্বাই চিটিৰ ভিডিঅ' এইটোৱেই যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনখন বজাই দিব প্লিজ থেংক ইউ লাভ ইউ গাইজ জয় আহম গুড বাই